শিকজাৰত বৰষুণ দিছে হয়, কিন্তু পথাৰত পানী নাই আৰু শিকজাৰ বাছ ষ্টেণ্ডৰ এই ৰাস্তা ডুবি আছে। গতিকে বান সাহাৰ্য দিব লাগে চৰকাৰে। এতিয়া খেতিয়কে খেতি কৰিব পৰা নাই বৰষুণৰ কাৰণে, ইমানদিন খৰ, আজি এই ৰাস্তা একজাক বৰষুণত ডুবি গৈছে শিপাজাৰ, এই উন্নত শিপাজাৰ, হে একজাক বৰষুণৰ কাৰণে শিপাজাৰ আজি ডুবি আছে। গতিকে সেইকাৰণে কৈছোঁ মই, বান সাহাৰ্য দিয়ক এতিয়া চৰকাৰে। আচলতে সেইটোৱে, পানী যোৱাৰ ব্যৱস্থা নাই, পানী যোৱাৰ কোনো ব্যৱস্থা নাই। ইয়াতে যোনে যি পাইছে তাকে কৰি আছে, ফুটপাথ বনাইছে, পানী নাযায়। গতিকে মেইন শিপাজাৰ বাছ ষ্টেণ্ডখন আজি পানী নাযোৱাৰ ফলত ডুবি আছে। আপোনালোকে দেখিছে যে আমাৰ এই ৰাস্তাটোৰ অৱস্থা এইটো এই ৰূপ পাইছে যে আমাৰ এতিয়া বৰ্তমান। গতিকে এনেকুৱা অৱস্থা, এইটো যাতায়াতৰ কাৰণে আমাৰ এনেকুৱা ৰাস্তা, এইটো ইমান মানে ব্যস্ত ৰাস্তা, কিন্তু তাৰ মাজত তাৰমানে কোনো আনহাৰ নাই আজিকালিকে কোনো চৰকাৰৰ। গতিকে আমি তেওঁলোকক দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ। আমাৰ অতি একেই পথৰ ঘাটৰ এই শ্বহীদ ভৱনটো হেৰি আছে তাতে, তাৰপিছতে আৰু লগতে আমাৰ সেই খটৰা সত্ৰ আছে, ঐতিহ্যমণ্ডিত খটৰা সত্ৰ, কিন্তু তালৈ যাবৰ কাৰণে এইটো ৰাস্তাই আমাৰ প্ৰধান ৰাস্তা। কিন্তু এইটো ৰাস্তাৰে যাব লাগিলে, আজি কোনোবা যদি ভক্তও যদি আহে তালৈ যাবৰ কাৰণে, কিন্তু এই ৰাস্তাৰে যাব লাগিব। গতিকে মাননীয় বিধায়ক মহোদয় আছে বৰ্তমান, গতিকে তেওঁকো আমি ইয়াৰ পৰা ইয়াৰ জৰিয়তে তেওঁলোকৰ জৰিয়তে আমি অনুৰোধ জনাইছোঁ, তেওঁলোকে যেন সোনকালে এই ৰাস্তাটো আমাৰ ব্যৱস্থা কৰি দিয়ে। আৰু যিটো ড্ৰেইনেজ ছিষ্টেমটো, আমাৰ মেইন প্ৰব্লেম এইটো হৈছে আমাৰ কি, ৰাস্তাটো বনোৱাৰ পিছতে ড্ৰেইনটো, ড্ৰেইন নোহোৱাৰ কাৰণে এই পানীটো আমাৰ ইয়াৰ পৰা ওলাই যাওঁ ৰাস্তা নাই, তাৰমানে ওলাই নোযোৱাৰ কাৰণে আজি আমি এই এইটো ভুগি থাকিব লগা হৈছে। গতিকে আমাৰ বিধায়ক মহোদয় লগতে আমাৰ MP মহোদয় আছে, গতিকে তেওঁলোকে এইটো দৃষ্টিগোচৰ কৰিলোঁ, তেওঁলোকে যাতে আজি এই সংবাদ মাধ্যমৰ জৰিয়তে তেওঁলোকে এই ৰাস্তাটোৰ সু ব্যৱস্থা কৰে। আৰু শুনিছোঁ যে আমাৰ ৰাস্তাটো হ'ব বুলি, কিন্তু হ'ব হ'ব কৰি থাকোঁতে আজি কিমান বছৰে পাৰ হৈ গ'ল, গতিকে বছৰৰ পিছত বছৰ ধৰি এই দুৰ্ভোগ ভুগি আছোঁ আমি ৰাইজে। গতিকে আপোনালোকলৈ অনুৰোধ, গতিকে এই ৰাস্তাটো যাতে সোনকালে কৰি দিয়ে, এই ড্ৰেইনটোৰ ব্যৱস্থা যাতে কৰি দিয়ে।